Hello everyone, good evening. এতিয়া আমি শুই আছিলোঁ। এতিয়া বাজে 4:30 উঠিছোঁ। ল'ৰা উঠিছে। তো ল'ৰাক মই ধুনীয়াকৈ গৰম কাপোৰ পিন্ধাই দিছোঁ যিহেতু এতিয়া ঠাণ্ডাৰ টাইম হৈ আহিছে, ঠাণ্ডা লগা টাইম হৈ আহিছে। দেখিছেনে কেমেৰা দেখিলে কেনেকৈ চাই থাকে। আৰু মই এটা বস্তু শ্বেয়াৰ কৰোঁ আপোনালোকৰ সৈতে। মোৰ ল'ৰা যিহেতু 7 মাহত জন্ম হৈছে, সেই হিচাপত তাৰতো এতিয়া 3 মাহ চলি থাকিব বুলি ক'ব পাৰি। কিন্তু যিহেতু সি আগতীয়াকৈ জন্ম হৈছে 7 মাহত, সেইকাৰণে তাৰ 5 মাহ চলি আছে। যদি 9 মাহত জন্ম হ'ল হয় তেনেহ'লে এতিয়া 3.5 মাহ 3 মাহৰ ভিতৰত চলি থাকিল হয়। কিন্তু মেইন কথাটো হৈছে তাৰ গাখীৰ কোৱান্টিটিটো এতিয়া বহুত বেছি কমিছে। সি গাখীৰ খাব নিবিচাৰে, অকণমান খায়, বেছি নাখায়, অলপ খায়। সেইখিনি তাৰ পেট নভৰে মোৰ হিচাপত, মই জনাত। আপোনালোকে জানেনে কি খুৱাব পাৰিম বাৰু তাক? মই ভাবিছোঁ 6 মাহমান যেতিয়া হ'ব তেতিয়া মানে হোমমেড চেলেক্স খুৱাম বুলি ভাবি আছোঁ। কিনা চেলেক্সটো নোখুৱাওঁ, মোবাইলত মই চাইছোঁ মানে। তো হোমমেড চেলেক্স খুৱাম বুলি ভাবিছিলোঁ, মানে উখোৱা চাউলৰ পিঠাগুড়ি, তাৰপিছত মাখানা, তাৰপিছত আলমণ্ড বাদাম, তাৰপিছত কাজু বাদাম, তাৰপিছত কেইটামান মগু দাইল, সেইবোৰ মানে কি ধুনীয়াকৈ মিক্সিত পিচি গুড়ি কৰি অলপ মানে ফাৰ্ষ্টতে ধুই, তাৰপিছত ৰ'দত অকণমান পানীখিনি নাইকিয়া হ'বলৈ ৰ'দত দি, তাৰপিছত ভাজি অকণমান, তাৰপিছত মানে মিক্সিত পিচি গুড়ি কৰি পানীৰ লগত পগাই পিনি তেনেকৈ হোমমেড চেলেক্স বনোৱা মানে মই মোবাইলত চাইছোঁ আৰু। তো সেইটো মানে ডক্তৰ এজনে মানে সেই বস্তুটো মানে কি তেনেকৈ খুৱাব দিছে। কিনা চেলেক্সতকৈ সেই হোমমেড চেলেক্সটো ভাল বুলি কৈছে। চ' মই ভাবিছোঁ 6 মাহমান সোমালে তেনেকৈ খুৱাম। কিন্তু সি যে এতিয়াৰ পৰা যে মানে গাখীৰ নোখোৱা হ'ল, গাখীৰ মানে তাৰ বহুত কমিছে গাখীৰ, বহুত সময় পিছত অকণমান খায়। সেইখিনিয়ে তাৰ পেট নভৰে মোৰ মতে। কিবা উপায় আছেনে এই ল'ৰাটিৰ কাৰণে জনাবচোন, যিসকল মোৰ ফলোৱাৰ্ছ বা যিসকল নহয়, যদিহে জানে আপোনালোকৰ ঘৰতো যদি এনেধৰণৰ বেবী আছে জনাবচোন। কি খুৱাব পাৰি, যিহেতু সি গাখীৰ নোখোৱা হৈছে সেইটো কাৰণে। তো ইয়াৰ এনেইতো 5 মাহ চলি আছে, কিন্তু মানে যদি 9 মাহত জন্ম হ'লহেঁতেন তাত 3 মাহ 3.5 মাহ চলি থাকিলহেঁতেন। কৈ দিছোঁ আপোনালোকক সময়টো। গতিকে আপোনালোকে জনাবচোন মানে কি খুৱাব পাৰি। এতিয়া শুই উঠিছে আৰু হামিয়াই আছে। ল'ৰা শুইয়ে থাকে দিনটো, গম পাইছেনে? আমনি অলপো নাই, শুইয়ে থাকে দিনটো ন কুশল? মোক কাম কৰিবলৈ বহুত টাইম দিয়ে ল'ৰাই। চাই আছা কুশল? মোবাইলৰ পিনে চাই আছা কলিজা? বাই। জনাব আপোনালোকে, কমেণ্টত জনাব আপোনালোকে কি খুৱাব পাৰি। টুৰুৰুৰু